বালি মাফিয়াক নাকি লগাব পৰা নাই নেকি জিলা প্ৰশাসন তথা বন বিভাগে? চলিয়েই আছে অবৈধ বালি খনন। জিলা উপায়ুক্তৰ নিৰ্দেশনাক অংগুষ্ঠ প্ৰদৰ্শন মাফিয়াৰ। বেকী নৈত খনন চলাব নোৱাৰিব বুলি নিৰ্দেশনা জাৰি কৰিছিল জিলা উপায়ুক্তই। জিলা উপায়ুক্ত আয়ুষ গাৰ্গে এইখন জাননীযোগে নিৰ্দেশনা জাৰি কৰিছিল, কিন্তু জিলা উপায়ুক্তৰ সেই নিৰ্দেশনাক বিধ্বংসত দেখুৱাই মাফিয়াই এতিয়াও চলাই আছে বেকী নৈৰ বুকুত অবৈধভাৱে খনন কাৰ্য। বেকী নৈকে ধৰি সৰভোগৰ বিভিন্ন অঞ্চলত চলিছে অবৈধ খনন। কোন কোন জড়িত হৈ আছে বৰপেটাৰ বালিশিল চিণ্ডিকেটত? নীৰৱ দৰ্শকৰ ভূমিকাত ডি এফ অ সানিদেউ চৌধুৰী, ৰেঞ্জাৰ প্ৰশান্ত গগৈ। নীৰৱ ধৰি বৰপেটা জিলা প্ৰশাসন বিভাগো প্ৰতিদিনে 200-300 অধিক দাম্পাৰে দিনে নেখে কঢ়িয়াইছে শিল বালি। এনে অবৈধভাৱে চলি থকা কাৰ্যক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্ন দল সংগঠনে। কমিশ্যনৰ অংকত বিভাগীয় বিষয়াসকল ব্যস্ত হৈ পৰিছে বুলিও অভিযোগ উত্থাপন হৈছে। শিলবালি মাফিয়াক কোনো পধ্যেই ৰুধিব পৰা নাই প্ৰশাসনে। কমিশ্যনৰ অংকত নীৰৱ নিতাল প্ৰশাসন। চিণ্ডিকেট, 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 অসমৰ প্ৰত্যেকটো ক্ষেত্ৰতে আজিৰ দিনত চিণ্ডিকেট ৰাজ চলিছে। ইয়াৰ স্পষ্ট প্ৰমাণ বৰপেটাৰ নদীসমূহৰ ওপৰত, বিশেষকৈ বেকী নদীৰ যি অবৈধ খনন চলি আছে তাৰ বিৰুদ্ধে বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰাৰ পিছত উপায়ুক্তই এক নিৰ্দেশযোগে সেই বালি খনন বন্ধ কৰিছিল। কিন্তু আজি দেখিবলৈ পোৱা গৈছে যে পুনৰ একাংশ বালি মাফিয়াই সেই খনন কাৰ্য আকৌ আৰম্ভ কৰিছে। উপায়ুক্তৰ নিৰ্দেশক অৱমাননা কৰি পুনৰ সেই বালি মাফিয়াই খনন কাৰ্য যি আৰম্ভ কৰিছে তাৰ বিৰুদ্ধে কিন্তু আজিলৈকে কোনো অসম চৰকাৰৰ কোনো কাৰ্যকৰী পদক্ষেপ আমি দেখা নাপালোঁ। আজি চৰকাৰী বিষয়া বা জিলা এখনৰ মুৰব্বীৰ উপায়ুক্তৰ নিৰ্দেশক নামানি আজি বালি মাফিয়াই যি দগ্ধ পাই আছে বৰপেটাৰ বেকী নদীত যি খনন কাৰ্য চলাই আছে ইয়াক অতি সোনকালে বন্ধ কৰিব লাগে। আৰু ইয়াত স্পষ্টভাৱে প্ৰমাণ হয় যে উপায়ুক্তৰ নিৰ্দেশ অমান্য কৰি কেনেকৈ বালি মাফিয়াই খনন কাৰ্য কৰিব পাৰে ইয়াৰ ৰহস্য নিশ্চিতভাৱে থাকিব লাগিব। কাৰণ আজি 200তকৈ অধিক গাড়ী ডেইলি ৰাজপথেদি পাৰ হৈ গৈ আছে, কিন্তু পৰিবহণ বিভাগ, বন বিভাগ, জিলা প্ৰশাসন, পুলিচ প্ৰশাসন কিন্তু কোনো এখন কাৰ্যকৰী ব্যৱস্থা লোৱা আমাৰ পৰিলক্ষিত হোৱা নাই। গতিকে অসম চৰকাৰক দাবী জনাইছোঁ যাতে অতি সোনকালে এই মাফিয়া ৰাজৰ লগত জড়িত প্ৰত্যেকগৰাকী ব্যক্তিক কৰায়ত্ত কৰি কঠোৰৰ পৰা কঠোৰতম শাস্তি বিহে। অন্যথা কিন্তু আমি বহি নাথাকোঁ। আমি ৰাইজৰ দল, বিভিন্ন দল সংগঠন একত্ৰিত হৈ এই খনন কাৰ্যৰ বিৰুদ্ধে, প্ৰশাসনৰ বিৰুদ্ধে বা অসম চৰকাৰৰ বিৰুদ্ধে আমি তীব্ৰ গণতান্ত্ৰিক আন্দোলন কৰি তুলিবলৈ। চেঙাৰ পৰা মইদুল ইছলামৰ ৰিপৰ্ট, টাইম 8।